ঠিকই শুনিছে অসমত সাগরীয় ঘূর্ণিবতাহৰ প্ৰভাৱ পৰিছে ৰাজ্যৰ ভিন্ন ঠাইত বিজুলী ধেৰেকনিৰে ধুমুহা বৰষুণ আৰম্ভ হৈছে গুৱাহাটী মহানগৰীটো আহিছে মজলীয়া বতাহ বৰষুণ আমি পূৰ্বতে বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি আগজাননী দিছিলোঁ যে 27 মে অৰ্থাৎ সোমবাৰে ৰাজ্যজুৰি ৰেড এলাৰ্ট জাৰি কৰা হৈছে বৰষুণ আহিব আৰু ৰিমলৰ প্ৰভাৱ পৰিব অৰ্থাৎ বংগোপসাগৰত যি নিম্নচাপৰ সৃষ্টি হৈছে তাৰ এই প্ৰভাৱত ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ আহিব আৰু 27 মেৰ আগনিশায় আজি এই মুহূৰ্তৰ বৰষুণৰ খবৰ আমি জনাইছোঁ কেই মুহূৰ্তমানৰ আগৰ পৰাই বৰষুণ আৰম্ভ হৈছে আৰু কাইলৈ দিনটো হয়তো বৰষুণ দি থাকিব পাৰে তেনে সম্ভাৱনা প্ৰকাশ কৰা হৈছে কিন্তু ইয়াৰ ৰিমলৰ প্ৰভাৱ অসমত সাগৰীয় ঘূৰ্ণী ৰিমলৰ প্ৰভাৱ পৰিছে ৰাজ্যৰ ভিন্ন ঠাইত বিজুলী ঢেৰেকনিৰে ধুমুহা বৰষুণ আহিছে গুৱাহাটী মহানগৰীটো আহিছে মজলীয়া বতাহ বৰষুণ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম দুধনৈত আমাৰ সাংবাদিক অৰূপ নাথ আছে অৰূপ দুধনৈটো বৰষুণ দিছে আৰু দুধনৈৰ পৰিৱেশ কেনেকুৱা বতাহ কিমান গতিত চলি আছে আনুমানিক পাঞ্জল কিছু সময় পূৰ্বে অৰ্থাৎ প্ৰায় 9:30 মানৰ পৰা দুধনৈ তথা গোৱালপাৰাৰ বিভিন্ন অঞ্চলত বৰষুণ হোৱা আৰম্ভ কৰিছিলে আৰু প্ৰথম অৱস্থাত বৰষুণ হোৱাৰ প্ৰথম অৱস্থাত কিছু বতাহ আহিছিলে যদিও আৰু এতিয়া কিন্তু কিছু খাম কাটিছে কিনকিনীয়া বৰষুণ এজাক হৈ আছে আৰু অৰে নিশা এই বৰষুণ যাক হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু যিহেতু আমি ধাৰণা কৰিছিলো যে অহাকালিৰ ভিতৰতে আচলতে এই সাগৰীয় যি ঘূৰ্ণীবতাহ সেয়া প্ৰৱেশ কৰিব বুলি এক ধাৰণা কৰা হৈছিল কিন্তু তাৰ পূৰ্বে আচলতে আজি 9:30 আচলতে এই যি ৰিমলৰ প্ৰভাৱ পৰিছে নেকি তাক লৈ কিন্তু ৰাইজ এতিয়া চিন্তিত হৈ পৰিছে কিয়নো দেখিবলৈ পোৱা গৈছে যে সাগৰীয় যি এই যি ঘূৰ্ণীবতাহ যাক আচলতে বংগৰ উপকূলত ইতিমধ্যে ৰুদ্ৰমুদ্ৰী ধাৰণ কৰা এই সাগৰীয় ধুমুহা যাতে আচলতে অসমতো কিবা ক্ষতি কৰিব নেকি এনেকুৱা ধৰণৰ কিছু আতংক ৰাইজ কিছু আতংকিত হৈ পৰা দেখিবলৈ পোৱা গৈছে পাঞ্জল আৰু এটা কথা মই উল্লেখ কৰিব বিচাৰিম ইতিমধ্যে অৰেঞ্জ এলাৰ্ট জাৰি কৰা জিলা কেইখন ইতিমধ্যে ৰাইজে জানে তথাপি মই উল্লেখ কৰিব বিচাৰিম ধুবুৰী দক্ষিণ হালমাৰা বঙাইগাঁও বজালী তামোলপুৰ বৰপেটা নলবাৰী মৰিগাঁও নগাঁও হোজাই পশ্চিম কাৰ্বি আংলঙত ইতিমধ্যে অৰেঞ্জ যি এলাৰ্ট সেয়া জাৰি কৰা হৈছে আৰু ৰেড এলাৰ্ট কেইখনমান জিলাত জাৰি কৰা হৈছে সেয়া হৈছে চিৰাং গোৱালপাৰা বাক্সা ডিমাহাচ কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জ গতিকে গোৱালপাৰা যিহেতু ৰেড এলাৰ্ট জাৰি কৰা হৈছে গতিকে আজি নিশাৰ ভাগতে অহা এই যি বৰষুণ যাক ইয়াক লৈ কিন্তু নিশাৰ ভাগত হয়তো ইয়াতকৈও আৰু তীব্ৰ হব পাৰে বৰষুণ যাক ধুমুহা আহিব পাৰে এতিয়াও গাজনি মাৰি আছে বিজুলী ঢেৰেকনি দেখিবলৈ পোৱা গৈছে আৰু বৰষুণ যাক কিছু সময় কিছু কমিছে যদিও তিনিকিনীয়া বৰষুণ কিন্তু এতিয়াও হৈ আছে পাঞ্জল অৰূপ যিহেতু ইতিমধ্যে আপুনি কৈছে যে কিনকিনীয়া বৰষুণ এতিয়া দি আছে হয়তো বৰষুণৰ বেগ বাঢ়িব পাৰে বা বৰষুণৰ তীব্ৰতা বাঢ়িব পাৰে কাৰণ কাইলৈ গোটেই দিনটো অসমৰ বিভিন্ন প্ৰান্তত ৰেড এলাৰ্টো আছে হয় নিশ্চয়কৈ পাঞ্জল মই সেইটো কথাই কৈছো যে যদিও বা এতিয়া কিনকিনীয়া বৰষুণ হৈ আছে কিন্তু ইয়াৰ পূৰ্বে যেতিয়া প্ৰায় 9:30 যেতিয়া প্ৰথম বৰষুণ হৈছিল তেতিয়া কিন্তু বতাহো আহিছিলে ধুমুহা গাজনিও মাৰিছিলে আৰু বৰষুণৰ যি পৰিমাণ সেয়া তীব্ৰ হৈছিলে কিন্তু লাহে লাহে কিছু সময় যোৱাৰ পিছতে এতিয়া কিনকিনীয়া হৈছে কিন্তু নিশাৰ ভাগত যে এই বৰষুণ প্ৰবল হব সেয়া প্ৰায় নিশ্চিত হৈ পৰিছে কাৰণ আকাশত এতিয়াও ঢেৰেকনি গাজনি মাৰা আমি এতিয়াও দেখিবলৈ পাইছো এয়া পৰিলক্ষিত হৈছে গতিকে নিশাৰ ভাগত এই বৰষুণ যাক অতি তীব্ৰ হোৱাৰ সম্ভাৱনা আছে আৰু ৰাতিপুৱাৰ ভাগৰ পৰা আচলতে এই যি ৰিমলৰ প্ৰভাৱ সেয়া কিন্তু পূৰ্ণদমে পৰাৰ পূৰ্ণ সম্ভাৱনা আছে গোৱালপাৰা জিলাখনত পাঞ্জল নিশ্চয় অৰূপ আপুনি লাইনত থাকিব কিন্তু আমি এইবাৰ জাগীৰোডত যাব বিচাৰিছোঁ জাগীৰোডৰ পৰিৱেশ চাবলৈ আমাৰ সাংবাদিক অজয় পল আছে অজয় জাগীৰোডত বৰ্তমান কেনেকুৱা ধুমুহা বৰষুণ আহিছে নেকি হয় প্ৰাঞ্জল ছাৰ যি উৎকট গৰম আচলতে 2-3 দিনৰ পৰা যি উৎকট গৰম সেই উৎকট গৰমৰ পৰা আচলতে কিছু পৰিত্ৰাণ এই মুহূৰ্তত লাভ কৰিছে জাগীৰোডবাসীয়ে বা সমগ্ৰ মৰিগাঁও জিলাবাসীয়ে কিয়নো কিছু সময়ৰ পূৰ্বে আচলতে প্ৰচণ্ড ধুমুহা বৰষুণ জাগীৰোড দেখা গৈছে আৰু বিজুলী ঢেৰেকনিৰ লগতে যে প্ৰচণ্ড ধুমুহা বৰষুণ আহিছে আৰু এক প্ৰকাৰ ক'বলৈ গ'লে আচলতে শীতল কৰি পেলাইছে সমগ্ৰ জাগীৰোড আৰু যিহেতু বিগত 2-3 দিন ধৰি উৎকট গৰমত আচলতে সমগ্ৰ ৰাজ্যবাসী আচলতে দহিছে আৰু তেনে সময়তে দেখা গৈছে যে আশাৰ বতৰ আচলতে আশাৰ এগনি আৰু সকলোৱে প্ৰশান্তি লাভ কৰিছে যে যি বৰষুণ আচলতে প্ৰচণ্ড ধুমুহা গাজনিৰ সৈতে বৰষুণৰ আগমন ঘটিছে বৰষুণ পৰিছে আৰু এই মুহূৰ্তত দেখা গৈছে যে জাগীৰোডৰ যি বিভিন্ন প্ৰান্তত আচলতে যিসমূহ যিসকল লোক আচলতে যি বিগত তিনিদিন চাৰিদিন ধৰি আচলতে উত্তৰ গৰমত বহু কষ্টত তেওঁলোকে কৰিছে বা পাবলগীয়া হৈছে আৰু তাৰ পিছতে দেখা গৈছে আজি প্ৰায় কিছু সময় পূৰ্বে প্ৰায় আধা ঘণ্টা পূৰ্বে আচলতে দেখা গৈছে যে প্ৰচণ্ড ধুমুহা বৰষুণ আহিছে আৰু তাৰ লগতে এজাক সপোন যেন বৰষুণ নামিছে আৰু সেই সপোন যেন বৰষুণে আচলতে সকলোকে প্ৰশান্তি জাগীৰোডৰ বিভিন্ন প্ৰান্তত বিদ্যুৎ কৰ্তন হোৱা বুলিও আমালৈ খবৰ আহিছে ধুমুহা বৰষুণৰ ফলত
নিশ্চয় প্ৰাঞ্জল, আচলতে যিহেতু ধুমুহা বৰষুণ আহিছে আৰু ধুমুহা বৰষুণৰ পূৰ্বে আচলতে বিদ্যুৎ বিভাগে বা শক্তি বিভাগে তেওঁলোকে বিদ্যুৎ সংযোগ কৰ্তন কৰে, বা যিহেতু কোনো দুৰ্ঘটনা হয়তো হ'ব পাৰে বা ক'ৰবাত বিজুলী বিদ্যুৎ দুৰ্ঘটনাও সংঘটিত হ'ব পাৰে, বিদ্যুতৰ তাঁৰ ছিঙি পৰিব পাৰে বা খুঁটা পৰিব পাৰে, বা বিভিন্ন সময়ত ধুমুহা বৰষুণত গছ গছনি ভাঙি পৰে, আৰু সেয়ে তেওঁলোকে ধুমুহা বৰষুণৰ ঠিক প্ৰাক মুহূৰ্তত আচলতে বিদ্যুৎ সংযোগ কৰে। আৰু ঠিক তেনেধৰণে আজিও যি ধুমুহা বৰষুণ, যিহেতু আচলতে খুব কম সময়ৰ ভিতৰতে ধুমুহা বৰষুণ আহিল আৰু সেইবাবে বিদ্যুৎ সংযোগ কৰ্তন কৰিছে। আৰু এটা কথা ক'ব লাগিব যে বৰষুণ যদিও পৰিছে কিন্তু বিদ্যুৎ সংযোগ যিহেতু কৰ্তন হৈছে তাৰ বাবে হয়তো যথেষ্ট কষ্ট পুনৰ পাব লাগিব জাগিৰোডৰ জনসাধাৰণে, যিহেতু ফেন নচলিব বা তেনেধৰণৰ যি সামগ্ৰীসমূহ আছে সেইসমূহ সামগ্ৰী নচলিব বিদ্যুৎ সংযোগ কৰ্তন কৰাৰ বাবে। আৰু হয়তো কিছু সময়ৰ পিছতে হয়তো পুনৰ বিদ্যুৎ সংযোগ তেওঁলোকে অব্যাহত দিব বা তেওঁলোকে চলাব, হয়তো তাৰপিছতে হয়তো নিশ্চয় সকাহ পুনৰ পাব জাগিৰোডবাসীয়ে। প্ৰাঞ্জল ধন্যবাদ, অজয় আৰু লগতে ধন্যবাদ জ্ঞাপন কৰিছো অৰূপ নাথকৰ।